বলিয়া তোরে কথা নকবি হীরা দেখানো প্রতাপার পূজন করব বলিয়া পুরন পুরন কথা নকবি তই চ্যালেঞ্জ দিছে তাই কৈ দিব তুমি তাই যে হীৰাই তাইৰ চ্যালেঞ্জ গ্ৰহণ কৰিছে গ্ৰহণ এই নৈ পানী তেজেৰে ৰাঙলী হৈ যাব কিন্তু তাত নলক হ'বলৈ নোৱাৰে এই হীৰাই হ'বলৈ তেন্তে মোৰ কথাও শুনিল হীৰা তয়ো কৈ দিবি তোৰ অংগজাত মালিক নৈৰ ওপৰত দলং হ'বই যদি হয় হওক এই নৈৰ পাৰতে এখনি ৰণাঙ্গন যদি হয় হওক ৰূপা এই ৰণাঙ্গনৰ ৰূপহী যদি হয় হওক তেজেৰে ৰাঙলী এই নদীৰ নীলা পানী আমি খুঁজি যাম আরে উসমান ভাই উঠিলা উসমান এই দুঃখত রূপার অবদান কোনেও নাথাকিলেও এই উসমান ভাই কিন্তু সদায় থাকিব রূপার লগত থাকিবা তুমি রূপার লগত থাকিব উসমান ভাই ৰূপৰ লগত থাকিব উসমান সতৰো শিবিৰৰ যোদ্ধা যেতিয়া তুমি উসমান ভাই তুমিও আজিৰ পৰা এই হীৰাৰ শত্ৰু হীৰাৰ পিস্তলৰ গুলিয়ে চিনি নাপায় কোন আপোন আর কোন পর হীৰাৰ পিস্তলৰ গুলিয়ে চিনি পায় কেৱল মাত্ৰ সতৰোৰ বুকু থাকে হীৰা